হাঁসতি ঐশত বিচতি ঐশত বুধে বিৰচতি মঙলে উৰুকা বিহু গৈ আছিল কত। এই বিহু নামেৰে অসমৰ অন্যতম আদিম ভূমিপুত্ৰ মৰাণ জনগোষ্ঠীৰ লোকসকলে আজিৰে পৰা বহাগ বিহু পালন কৰিছে। অসমৰ অন্যতম আদিম ভূমিপুত্ৰ মৰাণ জনগোষ্ঠীৰ আজি গৰু বিহু। বহাগৰ পহিলা মঙ্গলবাৰৰ পৰা মৰাণ জনগোষ্ঠীৰ লোকসকলে এই বিহু পালন কৰে। মঙ্গলবাৰে উৰুকা পালন কৰাৰ পাছত বুধবাৰে গৰু বিহু পালন কৰা হয়। অন্যহাতেদি তিনিচুকীয়া জিলাৰ তৰাণী গাঁৱত মৰাণ জনগোষ্ঠীৰ জাতীয় জন্তু হাতীক আজি গা ধুৱাই এইদৰে বিহু পালন কৰা দৃশ্য পৰিলক্ষিত হয়। তিনিচুকীয়াৰ তৰাণী গাঁওখনত থকা কেইবাটাও হাতী আজি পুখুৰীলৈ আনি হাতীক নোৱাই ধুৱাই স্বকীয় পৰম্পৰাৰে এইদৰে বিহু পালন কৰা দেখা গ'ল মৰাণ জনগোষ্ঠীৰ লোকসকলক। মৰাণ জনগোষ্ঠীৰ জাতীয় জন্তু হাতীক গা ধুৱাই থকাৰ নান্দনিক দৃষ্টিনন্দন পৰিৱেশ চাবৰ বাবে আজি বৃহত্তৰ তৰাণী অঞ্চলৰ ৰাইজ ওলাই অহা পৰিলক্ষিত হ'ল। পুৱাতেই আজিৰ দিনটোত তিনিচুকীয়াৰ তৰাণী গাঁৱত হাতীয়ে পুখুৰীত পানীত জলকেলি কৰা দৃশ্যই আমোদ দিলে গাঁওবাসী। মঙ্গলবাৰ দিনটোত উৰুকা, বুধবাৰ দিনটোত গৰু বিহু পালন কৰি বৃহস্পতিবাৰৰ পৰা মানুহ বিহু হিচাপে পালন কৰিব অসমৰ আদিম ভূমিপুত্ৰ মৰাণ জনগোষ্ঠীৰ লোকসকলে। অসমবাসীলৈ মৰাণ জনগোষ্ঠীলৈ আৰু শদিয়াত যেতিয়া আজিৰ পৰা গৰু বিহু আৰম্ভ হৈছে বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আমি আজিৰ দিনটোত মৰাণ জনগোষ্ঠীয়ে গৰু বিহুৰ দিনাখনেই যিবিলাকৰ ঘৰত হাতী আছে তেখেতসকলে আজি গা ধোৱা পৰম্পৰাৰে বিহু আৰম্ভ কৰিছে আৰু আজি বিহু নোমোৱা পৰম্পৰাও আৰম্ভ হৈছে। আজি আমাৰ গাঁৱটো তৰাণপুৰ বা প্ৰতিখন মৰাণ গাঁৱত শদিয়াৰ বিভিন্ন গাঁওবিলাকত আজি বিহু নোমোৱা পৰম্পৰাবিলাক আৰম্ভ হ'ব, অহাকালিলৈ মানুহ বিহু আৰম্ভ হ'ব। সেয়েহে এই বিহুৱে আমাৰ যিটো এনাজৰীডাল খটখটীয়া কৰি ৰাখোঁ আৰু এই হাতী শিকোৱা পৰম্পৰাৰ যিটো বিহু এই বিহুটো আৰু বেছি অত্যাধিক মানুহৰ মাজলৈকে গুচি যাওক। আৰু যিহেতু এইটো এটা নিভাঁজ গাঁও অঞ্চলবিলাকত এতিয়াও বৰ্তি আছে আৰু মানুহে চাব বিচাৰে যে গাঁৱে গাঁৱে যেতিয়া হাতীবিলাক আছে, ঘৰে ঘৰে হাতীবিলাক আছে, তেওঁলোকেনো কি ধৰণে এইবিলাকক এটা পৰম্পৰাগত নীতি নীতিৰ মাজেৰে বান্ধ খাই ৰাখিছে, এই কথা বতৰাবিলাক মানুহে চাব বিচৰা কিছু কিছু কথা। আৰু আমি আহ্বান জনাওঁ আপোনালোকৰ টেলিভিশ্যনৰ মাধ্যমেৰে এই হাতী যিবিলাকৰ গৰাকী যিবিলাক মালিক তেখেতসকলে হাতী এটা ধৰি ৰখাটো, ঘৰখনত পোহপাল দিয়াটো এটা কষ্টকৰ হৈ পৰিছে, তেওঁলোকৰ কাৰণে এটা যথেষ্ট খৰচী কাৰবাৰ হৈ পৰিছে। এই ক্ষেত্ৰত চৰকাৰে এই গোটেই কাৰবাৰটোত হাত উজান দিয়াটো খুব জৰুৰী হ'ব। আজি হাতী বিহুৰ দিনটোতে বা গৰু বিহুৰ দিনটোতে আমি অসম চৰকাৰলৈ এই কথা বতৰাবিলাক আহ্বান জনাব বিচাৰোঁ যে এই হাতী পোহা ঘৰবিলাকক চৰকাৰী কোনোবা স্কিমেৰে কিন্তু বান্ধি ৰখাটো খুব জৰুৰী হৈ পৰিছে। অন্যথা আহিব লগা দিনত অসমৰ চহকী কালচাৰ এটা, অসমৰ সম্ভ্ৰান্ত প্ৰতীক এটা চিহ্ন হাতী বা মৰাণ জনগোষ্ঠীৰ এটা জাতীয় জন্তুক আমি অন্তত গাঁওবিলাকৰ পৰা ঘৰবিলাকৰ পৰা হেৰুৱাবৰ কাৰণে উপক্ৰম কৰিম নেকি, এই ভয়টো সন্মুখত ৰাখি আজি বিহুৰ দিনটোত এই কথা বতৰাবিলাক চৰকাৰৰ ঘৰলৈকে আহ্বান জনাইছোঁ। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।